Namaskar. Swagatam Janaisu. Mahasangram, the battle for Assamole. Studio Moi Kripanjal. Pratham to khobor. Kamrupor Kamalpurot nagad dhon jabdo. Flying squadron obhijanot jabdo 172,000 taka. Ekhon bolero bahonor pra jabdo nagad dhon kini. Punorbar janaisu nagad dhon jabdo korise flying squad e. Kamrupor Kamalpurot e ghotona obhijanot jabdo 172,000 taka. Ekhon bolero bahonor pra jabdo kora hoise nagad dhon kini. নির্বাচনৰ প্ৰাক মুহূৰ্তত ফ্লাইং স্কোৱাড সক্ৰিয় হৈছে সকলো ফালে এতিয়া জব্দ হৈছে ধনৰ ওপৰত ধন কামৰূপৰ কমলপুৰত নগদ ধন জব্দ হৈছে ফ্লাইং স্কোৱাডৰ অভিযানত জব্দ হৈছে 172,000 টকা এখন বলেৰো বাহনৰ পৰা জব্দ কৰা হৈছে নগদ ধনখিনি একাধিক্ৰমে প্ৰতিদিনাখনে খবৰ আহিছে ধন জব্দ হোৱাৰ ৰাজকুকত সোমাইছে এই অবৈধ ধন ফ্লাইং স্কোৱাডৰ অভিযানত জব্দ হৈছে 172,000 কৈ টকা এখন বলেৰো বাহনৰ পৰা জব্দ হৈছে নগদ ধনখিনি কামৰূপৰ কমলপুৰৰ ঘটনা এয়া আমাৰ আগন্তুক বিধানসভা ইলেকচন আহাৰ কাৰণে আমাৰ চেকিং অলপ জোৰদাৰ কৰিছো যেন কোনো মানে অকত ধন লব নোৱাৰে যতে ততে যাব নোৱাৰে সেই কাৰণে আমি দিনে ৰাতি চেকিং কৰিছো আজি আমি ইয়াত 172,000 টকা পাওঁ উক্ত টকাখিনি আমাৰ বৰমাৰ পৰা অনা হৈছিলে এই উক্ত টকাখিনি গুৱাহাটী নিব বুলি কিন্তু কোনো ডকুমেণ্টছ দেখা পোৱা নাই কি উদ্দেশ্য নিব আমি গম পোৱা নাই কাৰণ সদ্যহতে আমি এছ এছ চিত আমাৰ ফ্লাইং স্কোৱাড টিমো আছে আমি এইটো টকাখিনি জব্দ কৰা হয় আমাৰ মৰিয়দিত বিশাল জনসভাত অংশ লৈ শিৱসাগৰৰ বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ অখিল গগৈক প্ৰত্যাহ্বান জনাই শিৱসাগৰৰ বৰ্ডিং খেলপথাৰত বিজেপি প্ৰাৰ্থী সুৰভী ৰাজকোঁৱৰৰ হৈ প্ৰচাৰ চলাব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ইয়াৰ পিছতে চামগুৰিৰ আমবাগানত ৰকিবুল হুছেইনৰ প্ৰতিদ্বন্দ্বী অনিল শইকীয়াৰ হৈ চলাব প্ৰচাৰ জনাইছো পুনৰবাৰ মৰিয়নীত বিশাল জনসভাত অংশ লৈ শিৱসাগৰৰ বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ অখিল গগৈক প্ৰত্যাহ্বান জনাই শিৱসাগৰৰ বৰ্ডিং খেলপথাৰত বিজেপি প্ৰাৰ্থী সুৰভী ৰাজকোঁৱৰৰ হৈ প্ৰচাৰ চলাব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ইয়াৰ পিছতে চামগুৰিৰ আমবাগানত ৰকিবুল হুছেইনৰ প্ৰতিদ্বন্দ্বী অনিল শইকীয়াৰ হৈ চলাব প্ৰচাৰ রূপহী হাতত নির্বাচনী হিংসা নিশা দুর্বৃত্তর আক্রমণত গুরুতরভাবে আহত রূপহী হাতর নির্দলীয় প্রার্থী আবু শর্মা নিশা দেড়মান বজাত প্রার্থীগুলাকে জুড়িয়ার মাহেরিপাড়ার নিজা ঘরের সম্মুখের প্রায় দুর্বৃত্তর দলটোয় হাত ভরি বান্ধি অপহরণ করে কিছু দূরলৈ নিয়ে আক্রমণ করে গুরুতরভাবে আহত করে পিছত স্থানীয় একাংশ লোকের সহযোগত প্রার্থীগুলাকে আরক্ষে উদ্ধার করে নগর এখন ব্যক্তিগত চিকিৎসালয়ত ভর্তি করে কোনে কি কারণত প্রার্থীগুলাকে কেদরে আক্রমণ করলে সেয়া অদ্যপিও পোহরলে অহা নাই সি ৰাতি উঠি পেলাই এই পেণ্ডেলখন চাব আহিছে কিমান বজাত এঘাৰটা চাৰে এঘাৰটাৰ পাছত পিএছ ক'ত আছিলে এই ভিতৰত আছিলে পিছত শুই পৰিছিলে নেকি হোৱা নাই কিজানি এই ইয়াত আহোঁতেই মানে মুখখন বান্ধি পেলাই লৈ গ'ল কোনে লৈ গ'ল দুৰ্বৃত্তই লৈ গ'ল পিছত পিছত এই নি পেলাই তাত গাঁতত পেলাই দিছে ভৰি ঘৰৰ চোতালৰ পৰা হাত ভৰি বান্ধি লৈ গৈছে বান্ধি লৈ গৈছে কেনেকুৱা অৱস্থাত পালে তাক গৈ তাত যেতিয়া পেলাই থৈছে তাৰ লগতে আগতে এটা মোবাইল আছিলে সেইটো যে ফোন মাৰিছে লগৰ ঘৰৰ মানুহে আহি পাছত সিহঁতে উঠাইছে বদরুদ্দিন আজমলক 24 ঘণ্টার সময়সীমা দলীয় কর্মীর পশ্চিম গোয়ালপাড়ার বিধানসভা সমষ্টির বাঁশবাড়িত ক্ষোভের উদ্গিরণে এ আই ইউ ডি এফ কর্মীর বিজেপি মিত্রজোঁটক উফরাবলে একত্রিত কংগ্রেস এ আই ইউ ডি এফ বি মহাজোঁটত আউল লাগিছে পশ্চিম গোয়ালপাড়া বিধানসভা সমষ্টিত সমষ্টিটোৰ শ শ কর্মী আজি একত্রিত হৈ এ আই ইউ ডি এফৰ প্রার্থী দিয়াৰ দাবী সজোৰে উত্থাপন করে সমষ্টিটো কংগ্রেসক এৰি দিয়াৰ যুঁজা চলি থকাৰ সময়তে বিক্ষোভ এ আই ইউ ডি এফৰ কর্মী তথা বিষয়ববীয়াৰ আমি এইটো কথাই ক'ব বিচাৰিছোঁ যদি আমাক এ ডি এফ দলৰ পৰা এতিয়া বন্ধুত্বমূলক হওক আৰু এনে প্ৰাৰ্থী হওক যদি নিদিয়ে আমি ৰাইজে বিকল্প ব্যৱস্থা ল'বলৈ বাধ্য হ'ম 24 ঘণ্টাৰ ভিতৰত আমি সময় দিছোঁ আমি সমষ্টি কমিটি আৰু যুৱ মৰ্চাৰ তৰফৰ পৰা 24 ঘণ্টাৰ ভিতৰত যদি সিদ্ধান্ত নলয় আমি বিকল্প ব্যৱস্থা ল'বলৈ বাধ্য হ'ম হাওৰাঘাটত আবতৰীয়া দেৱালী
আতসবাজি বাইক ৰেলীৰে হাওৰাঘাটৰ কংগ্ৰেছ প্ৰাৰ্থী সঞ্জীৱ তেৰণক উষ্ম আদৰণি। প্ৰাক্তন মন্ত্ৰী খৰ সিং এংটিয়া সম্পূৰ্ণ ব্যক্তিগত কাৰণত এবাৰ নিৰ্বাচন নেখেলে। ভাগিন সঞ্জীৱ তেৰণক নিজৰ দুৰ্গ এৰি দিয়াৰ পাছতো হাওৰাঘাটত কংগ্ৰেছী নেতা সমৰ্থকৰ উৎসাহ ম্লান পৰা নাই। ফুলাম গামোচা, কাৰ্বি পহ, বড়ো আৰনায়েৰে বিপুল আদৰণি সঞ্জীৱ তেৰণক। ডিফুত মনোনয়ন দাখিলৰ সঞ্জীৱ তেৰণৰ নিজ সমষ্টিত পৰিলক্ষিত হয় এই উৎসৱমুখৰ দৃশ্য। হাওৰাঘাট সমষ্টিবাসীসকলে মোক আজি আদৰিছে, ৱেলকাম জনাইছে। তো আজি যোনটো পৰিৱেশ দেখিছোঁ, নিশ্চয় আজি ৱেলকাম কৰোঁতে মই দেখিছোঁ যে প্ৰায় আজি ইয়াত কংগ্ৰেছক সমৰ্থন কৰিছে আৰু মোক ধুনীয়াকৈ আজি ৱেলকাম কৰিছে। আৰু আগন দিনত ইয়াত নিশ্চিত হৈ পৰিছোঁ যে আমাৰ হাওৰাঘাট এল এ চিটো কিন্তু আমাৰ কংগ্ৰেছ পাৰ্টি, মই বুলি নহয় কংগ্ৰেছে জিকি আহিব। হাওৰাঘাট সমষ্টিবাসীসকলে মোক আজি আদৰিছে, ৱেলকাম জনাইছে। তো আজি যোনটো পৰিৱেশ দেখিছোঁ, নিশ্চয় আজি ৱেলকাম কৰোঁতে মই দেখিছোঁ যে প্ৰায় আজি ইয়াত কংগ্ৰেছক সমৰ্থন কৰিছে আৰু মোক ধুনীয়াকৈ আজি ৱেলকাম কৰিছে। আৰু আগন দিনত ইয়াত নিশ্চিত হৈ পৰিছোঁ যে আমাৰ হাওৰাঘাট এল এ চিটো কিন্তু আমাৰ কংগ্ৰেছ পাৰ্টি, মই বুলি নহয় কংগ্ৰেছে জিকি আহিব। ইতিমধ্যে তেখেতে কৈছে যে ম্লান পৰা নাই, কিন্তু হাওৰাঘাটৰ আবতৰীয়া দীপাৱলী দেখিবলৈ পোৱা গৈছে। আতচবাজী বাইক ৰেলীৰে হাওৰাঘাটৰ কংগ্ৰেছ প্ৰাৰ্থী সঞ্জীৱ তেৰণক উষ্ম আদৰণি জনোৱা হৈছে। প্ৰাক্তন মন্ত্ৰী খৰ সিং এংটিয়ে সম্পূৰ্ণ ব্যক্তিগত কাৰণত এবাৰ নিৰ্বাচন নেখেলে যদিও ভাগেন সঞ্জীৱ তেৰণক নিজৰ দুৰ্গ এৰি দিয়াৰ পিছতো হাওৰাঘাটত কংগ্ৰেছী নেতা সমৰ্থকৰ উৎসাহ ম্লান পৰা নাই। ফুলাম গামোচা, কাৰ্বি পহ, বড়ো আৰনায়েৰে বিপুল আদৰণি জনোৱা হৈছে সঞ্জীৱ তেৰণক। ডিফুট মনোনয়ন দাখিলৰ সঞ্জীৱ তেৰণৰ নিজ সমষ্টিত পৰিলক্ষিত হয় এই উৎসৱমুখৰ দৃশ্য। টিংখাং সমষ্টিত দিনে নিশাই চলিছে বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ। শুকুৰবাৰৰ দিনটোত সমষ্টিটোৰ অন্তৰ্গত কেইবাখনো পঞ্চায়তত অনুষ্ঠিত হয় প্ৰায় ছখনকৈ নিৰ্বাচনী প্ৰচাৰ সভা। প্ৰাৰ্থী বিমল বৰাৰ উপস্থিতিত যোগদান কৰে শতাধিক লোকে। বিমল বৰাৰ দাবী, এইবাৰ নিৰ্বাচনত সমষ্টিটোক 1,00,000তকৈ অধিক ভোট লাভ কৰিব বিজেপিয়ে। নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি বিমল বৰাই কয়, টিংখাং সমষ্টিত বিজেপিয়ে বিশাল ভোটৰ ব্যৱধানত সৃষ্টি কৰিব আৰু জয়ীও হ'ব। পোন্ধৰ বছৰ শাসনত থকা এটুৱা মুণ্ডা ডাঙৰীয়া মই জানো, আৰু টিংখাঙৰ ৰাইজে যোৱা 15 বছৰ তেখেতে মন্ত্ৰিত্ব লৈ কৰা উন্নয়ন আৰু যোৱা মাত্ৰ 3 বছৰ, আমি 3 বছৰ কাম কৰিছোঁ, ছমাহটো বুজোতে গ'ল আৰু বাকী 2 বছৰ কা আৰু কৰোণাই উন্নয়ন স্তব্ধ কৰিলে। এতিয়া আমি কাম কৰিলোঁ 3 বছৰ, 15 বছৰ ভাৰ্চেছ 3 বছৰ, সেইটো হিচাপত ভোটটো পৰিব এবাৰ। গতিকে জনসাধাৰণে ইমান বিশাল ব্যৱধান এটা সৃষ্টি কৰিব, হয়তো মুণ্ডা ডাঙৰীয়া ভৱিষ্যতে কেতিয়াও ৰাজনীতিৰ ফালে নাহিব আৰু এইবাৰ। গহপুৰত মিচিং জনগোষ্ঠীয় ভোটাৰৰ মাজত বিজেপিৰ প্ৰাৰ্থী উৎপল বৰাৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ। নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে বিভিন্ন ৰাজনৈতিক দলে প্ৰচাৰত বিশেষ গুৰুত্ব প্ৰদান কৰিছে। উত্তৰ অসমৰ উল্লেখযোগ্য সমষ্টি 78 নং গহপুৰ বিধানসভা সমষ্টিটো এতিয়া বিভিন্ন ৰাজনৈতিক দলৰ বিভিন্ন ৰণসুগ কৌশল দেখিবলৈ পোৱা গৈছে। বিজেপি দলৰ প্ৰাৰ্থী উৎপল বৰাই ইতিমধ্যে মিচিং জনগোষ্ঠীয় লোকসকলৰ মাজত ব্যাপক হাৰত প্ৰচাৰ কাৰ্যসূচী গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। ব্ৰহ্মপুত্ৰৰ দাঁতি, কাষৰীয়া ৰাওনামুখ, চগুৰি চাপৰিকে ধৰি বিভিন্ন অঞ্চলত জোৰদাৰ প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে বিজেপিৰ প্ৰাৰ্থী উৎপল বৰাই। মিচিং জনগোষ্ঠী ৰাইজৰ সাংস্কৃতিক বিকাশ, মিচিং ৰাইজৰ অৰ্থনৈতিক বিকাশ, মিচিং ৰাইজৰ যাতায়াতৰ জৰিয়তে আমি অৰ্থনৈতিক সবলতা আনিবৰ কাৰণে আমি চেষ্টা কৰিম। হাগ্ৰামা আহিলে কোনো ইয়াতে প্ৰভাৱ নপৰে মিচিং ৰাইজৰ মাজত, আৰু এইবাৰ বড়ো ৰাইজেও বিচাৰিছে গহপুৰীয়া উন্নয়ন। গতিকে গহপুৰত কোনোবা অহা নহাটো ডাঙৰ কথা নহয়, গহপুৰ সমষ্টিত এইবাৰ ভাৰতীয় জনতা পাৰ্টি বিজয় ঘটা উঠিব। সমাগত বিধানসভা নিৰ্বাচন, প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত আৰু দলীয় অন্তঃকণ্ডল আৰু দল বাগাৰৰ ৰাজনীতি প্ৰতিটো ৰাজনৈতিক দলতে অব্যাহত আছে। প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত আৰু দলীয় অন্তঃকণ্ডলৰ বাবে বোকাখাট কংগ্ৰেছতো খহনীয়া আৰু দল ত্যাগ অব্যাহত আছে। প্ৰতিদিনেই নেতৃস্থানীয় লোকৰ পৰা আৰম্ভ কৰি শ শ কংগ্ৰেছ কৰ্মীয়ে অগপদলত যোগদান অব্যাহত ৰাখিছে। ক্ৰমাৎ নিঃশেষ হোৱাৰ দিশে বোকাখাট কংগ্ৰেছ।
কংগ্ৰেছৰ প্ৰতি থকা যিটো তেখেতসকলৰ বিশ্বাস, বিশ্বাস হেৰুৱাইছে, আস্থা হেৰুৱাইছে আৰু আমাৰ দলত আজি যোগদান কৰিছে যথেষ্ট সংখ্যক সমষ্টিটোৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে, আঁতৰৰ পৰাও আহিছে, দেৰগাঁৱৰ পৰাও কেইবাগৰাকী ব্যক্তি মই দেখিছোঁ। আপোনাৰ সমষ্টিৰ বাহিৰৰ মানুহ আহিছে? দেৰগাঁও অলপ আহিছে, 15-20 জনমান দেৰগাঁৱৰ লোকো আহিছে। প্ৰধানমন্ত্ৰীৰ আত্মনিৰ্ভৰ ভাৰতৰ শ্লোগানে উদ্বুদ্ধ কৰিছে দেশৰ অৰ্থব্যৱস্থাক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বানক ত্বৰান্বিত কৰিবলৈ ITCৰ সহযোগত নেটৱৰ্ক 18 আৰম্ভ কৰিছে স্বাভিমান ভাৰত শীৰ্ষক এক বিশেষ অনুষ্ঠান। ভাৰতীয় পৰম্পৰাক আঁকোৱালি লৈ বিশ্ব দৰবাৰত ভাৰতবৰ্ষক জিলিকাই তোলাৰ প্ৰয়াস কৰা বহুজনক সামৰি লৈছে নেটৱৰ্ক 18ৰ স্বাভিমান ভাৰত অনুষ্ঠানে। সেই অনুষ্ঠানৰ অংশ হিচাপে এতিয়া আগবঢ়াইছোঁ যোগ সম্পৰ্কীয় এক বিশেষ প্ৰতিবেদন। कमलेश पटेल, जिन्हें प्यार से दाजी भी कहा जाता है, एक आध्यात्मिक गुरु और श्री रामचंद्र मिशन के अध्यक्ष हैं, जो द हार्टफुलनेस मेडिटेशन सिखाते हैं। ये एक ऐसे तरह का योग है जिसे रोजमर्रा के आधुनिक जीवन के लिए सरल बनाया गया है। योगा हैज नो ईयर और टाइम डिफाइनिंग व्हेन दिस ट्रेडिशन बिगेन। एक और संस्थान है परमार्थ निकेतन, जिसने योग को बढ़ावा देने में अपना महत्वपूर्ण योगदान दिया है। Through the teachings of yoga, we have the possibility to create not only healthy lives for ourselves, but healthy societies. योग को ज्यादा से ज्यादा अपनाने के लिए प्रधानमंत्री ने भी प्रोत्साहन दिया है। योग बाय द वे एक ऐसी ही पहल है जो कि गैर सरकारी संगठन आई लव मुंबई और द योग इंस्टीट्यूट का मिला जुला प्रयास है। ये मुंबई करों को पारंपरिक योग अभ्यास के लिए शहर के प्रतिष्ठित मरीन ड्राइव पर 45 मिनट के लिए एक साथ लेकर आता है। योग मन व शरीर, विचार व कर्म, संयम व उपलब्धि का मूर्त रूप है। दुनिया के लिए योग भारत का सबसे बड़ा उपहार साबित हुआ है और ये स्वाभिमान भारत का बेहतरीन प्रतीक भी है। বিধানসভা নিৰ্বাচনক কেন্দ্ৰ কৰি নিউজ 18ৰ বিশেষ অনুষ্ঠান জনমঞ্চ। আজিৰ জনমঞ্চত কৰিমগঞ্জৰ বিভিন্ন সমষ্টি সম্পৰ্কে বিশ্লেষণ কৰা হ'ব। আগন্তুক নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি কোকৰাঝাৰ জিলাৰ পৰ্বতঝোৰা মহকুমাৰ বিভিন্ন ঠাইত চলিছে আৰক্ষীৰ অভিযান। ৰাইজে নিৰ্বাচনৰ সময়ত নিৰ্ভয়ে যাতে ভোটদান কৰিব পাৰে, কটকটীয়া যাতে নিৰাপত্তা সকলোফালে থাকে, তাৰ বাবে আৰক্ষীয়ে চলাইছে এই অভিযানসমূহ। আৰু এই সন্দৰ্ভত আমাক অধিক জনাব আমাৰ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়ে। নিৰ্বাচন আসন্ন আৰু নিৰ্বাচনৰ কাৰণে নিৰ্বাচন যাতে সুচাৰুৰূপে হয় তাৰ বাবে বৰ্তমানে দেখা গৈছে কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰা মহকুমাৰ বিভিন্ন অঞ্চলত এনেধৰণে ৰুটমাৰ্চ চলি আছে। আৰক্ষীৰ লগতে অৰ্ধসামৰিক বাহিনীৰ ঠায়ে ঠায়ে আছে। এইটো আচলতে কিহৰ কাৰণে কৰা হৈছে, মূল উদ্দেশ্যটো? আমাৰ কনফিডেন্স, এজ পাৰ্ট অফ কনফিডেন্স বিল্ডিং মেজাৰ্ছ, মানে আমি যাতে আমি যে আমাৰ সকলো কৰণীয়খিনি কৰি আছোঁ, আমাৰ ৰাইজক জনাব বিচাৰিছোঁ যে আমি যিখিনি সুকলমে পাৰ কৰিবৰ কাৰণে আগন্তুক ইলেকশ্যন আমাৰ সকলো ধৰণৰ ৰুটমাৰ্চ হৈ আছে, চেকিং হৈ আছে, বিভিন্ন ধৰণৰ হৈ আছে। আৰু আমাৰ স্পেচিয়েলি স্পেচিয়েল ডিজিজাৰ এলাৰ্জিছ ডক্টৰ এলাৰ্জিছ নেচাৰ নেতৃত্বাধীন হৈ বগৰীবাৰী এলেকাত কৰিছিলোঁ। তেনেকৈ বিভিন্ন ধৰণৰ এলেকাত আমাৰ চাব ডিভিজনৰ হৈ আছে। আজি ৰূপচিৰিয়াত আমি কভাৰ কৰিব বিচাৰিছোঁ। আমি ৰুটমাৰ্চৰ লগতে যি নেতৃস্থানীয় লোক আছে বা জনসাধাৰণ আছে তেওঁলোকৰ কথা বতৰাৰ দ্বাৰা বা তেওঁলোকৰ কিবা যদি অভাৱ অভিযোগ বা কিবা ধৰণৰ কিবা আছে নেকি, শংকা আছে নেকি, এইবিলাক কথা আমি বাৰ্তালাপ কৰিছোঁ আৰু সেই জৰিয়তে আমি কিবা আমাৰ আমাৰ কৰণীয়খিনি কৰিবলৈ চেষ্টা কৰিছোঁ। মানুহ সুস্থভাৱে আহি ভোটদান কৰক, সেয়াই আহ্বান নেকি? অৱশ্যে ভোটদান কৰক, নিৰ্ভয়ে কৰক, হেৰি কৰক। আমি আমি লগতে ৰাইজৰ লগত আছোঁ, আমি যিখিনি কৰণীয় আছে আমি কৰিম নিশ্চয়কৈ। এয়া আছিল তৃণয়ন ভূঞা, আমি দেখুৱাইছোঁ SDPO কাজিগাঁও পৰ্বতজোৰাৰ। আৰু এনেকুৱাই ৰুটমাৰ্চ বৰ্তমানে চলি আছে, বিভিন্ন ঠাইত চলি আছে, তাৰে এটা অংশ হিচাপে বৰ্তমানে আপোনালোকক দেখুৱাইছোঁ কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰা যি মহকুমা আছে, সেই মহকুমাৰ বিভিন্ন ঠাইত যি ভৌগোলিকভাৱে অতি দুৰ্গম অঞ্চল, আৰু সেই দুৰ্গম অঞ্চলসমূহত এনেধৰণে ৰুটমাৰ্চ কৰি ৰাইজৰ ভোটদানৰ প্ৰতি কনফিডেঞ্চ বিল্ডিঙৰ লগতে ভোটদান যেনে সুচাৰুৰূপে হয় তাৰ কাৰণে যেনে কোনো ধৰণৰ অসুবিধা নহয়, আচলতে বাট পথ পথৰ কি অৱস্থা হৈ আছে, যি পলিং পাৰ্চনেল প্ৰিজাইডিং অফিচাৰসমূহ তেওঁলোকে যাব এই বিভিন্ন ঠাইত, আৰু তাৰ কাৰণে বৰ্তমানে এই যি কাম আৰক্ষীৰ যি কাম হাতত লৈছে ইতিমধ্যে বিভিন্ন ঠাইত হৈছে। আজি আপোনালোকক আমি দেখুৱাইছোঁ বৰ্তমানে পৰ্বতজোৰা মহকুমাৰ ৰূপচি অঞ্চলৰ যি দৃশ্য, সেই দৃশ্য পোনে পোনে আপোনালোকে টিভি।
মই টিকট লাভ কৰিছোঁ বুলি খবৰ পাইছোঁ, কেৱল আনুষ্ঠানিকতাহে বাকী। দলে মোক অন্যায় নকৰে বুলি মোৰ বিশ্বাস আছে। সংবাদ মাধ্যমে শান্তনু ভঁৰালীক হিৰো বনাই দিছিল। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ডাঙৰ হৰ্ডিং পোষ্টাৰ লগালে ৰাইজৰ মাজত সোমাব নোৱাৰে। এই মন্তব্য মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ। মই টিকট লাভ কৰিছোঁ বুলি খবৰ পাইছোঁ, কেৱল আনুষ্ঠানিকতাহে বাকী বুলি তেওঁ ডাঠি ক'লে সিদ্ধাৰ্থ ভট্টাচাৰ্যই। মই সম্পূৰ্ণ বিশ্বাসী, মোৰ এটা আত্মপ্ৰত্যয় আছে যে দলে এই ক্ষেত্ৰত মোৰ লগত অন্যায় নকৰিব আৰু দলৰ প্ৰাৰ্থিত্ব মই এটা ইংগিত পাইছোঁ যে প্ৰাৰ্থিত্বটো মোকেই দিয়া হ'ব। আনুষ্ঠানিকতাটো বাকী আছে, আনুষ্ঠানিকতাটো সেইটো আনুষ্ঠানিকভাৱে ঘোষণা হ'ব। মই দলৰ কেন্দ্ৰীয় নেতৃত্ব, ৰাজ্যিক নেতৃত্ব, আমাৰ দলৰ সকলো কৰ্মকৰ্তালৈ মই কৃতজ্ঞ যে তেখেতসকলে মোক পুনৰবাৰ এই প্ৰাৰ্থিত্ব প্ৰদানৰ বাবে তেখেতসকলে সিদ্ধান্ত লৈছে। দিল্লীত জে পি নড্ডাৰ বাসগৃহত অসমৰ বিজেপিৰ গুৰুত্বপূৰ্ণ বৈঠক আৰম্ভ। বৈঠকত উপস্থিত গৃহমন্ত্ৰী অমিত শ্বাহ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস, ফণী শৰ্মা। এই বৈঠকতে চূড়ান্ত হ'ব তৃতীয় পৰ্যায়ৰ তালিকা। বিয়লি 5 বজাত প্ৰধানমন্ত্ৰীৰ উপস্থিতিত হ'ব সংসদীয় কমিটিৰ বৈঠক। এই বৈঠকতে চূড়ান্ত হ'ব প্ৰাৰ্থী তালিকাখন। বিজেপিয়ে 21, ইউ পি পি এল আৰু এ জি পিয়ে 12খনকৈ আসন লাভ কৰাৰ সম্ভাৱনা আছে। পুনৰবাৰ জনাইছো এক ডাঙৰ খবৰ, দিল্লীত জে পি নড্ডাৰ বাসগৃহত অসম বিজেপিৰ গুৰুত্বপূৰ্ণ বৈঠক আৰম্ভ হৈছে। ইতিমধ্যে বৈঠকত উপস্থিত আছে গৃহমন্ত্ৰী অমিত শ্বাহ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস, ফণী শৰ্মা। এই বৈঠকতে চূড়ান্ত হ'ব তৃতীয় পৰ্যায়ৰ তালিকাখন। আমাৰ অসমৰ নিৰ্বাচনৰ যিটো তৃতীয় পৰ্যায় আছিলে, তৃতীয় পৰ্যায়ৰ যিটো আমাৰ আজি 5 বজাত আজি সভা আছে আৰু সভাৰ প্ৰাকখনত আমি মাননীয় গৃহমন্ত্ৰী ডাঙৰীয়া আৰু ৰাষ্ট্ৰীয় সভাপতি ডাঙৰীয়াৰ লগত এটা বৈঠকত আমি বহিছিলোঁ আৰু আমি 5 বজাত আমাৰ চূড়ান্ত তালিকা ঘোষণা কৰিব পাৰ্লিয়ামেণ্টাৰী বৰ্ডত, য'ত নেকি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া উপস্থিত থাকিব আৰু এই তৃতীয় পৰ্যায়ৰ বাকী ছিটকেইখনে আজিৰ ভিতৰত ঘোষণা হ'ব। নাই এ জি পিক যিটো আমি এ জি পিক 26খন দিছোঁ, মই টোটেলৰ কথা কৈ আছোঁ, আৰু 8খন দিছোঁ ইউ পি পি এল দিছোঁ। গতিকে বাকীখিনি তৃতীয় পৰ্যায়ৰ যিখিনি আছে সেইখিনি সেইটো। তিনিচুকীয়াৰ প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰাৰ্থীসকলে ভোটাৰক আকৰ্ষিত কৰিবলৈ বিভিন্ন প্ৰথা অৱলম্বন কৰিছে। ডুমডুমা বিধানসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থিত্ব লাভ কৰা অসম চাহ মজদুৰ সংঘৰ সাধাৰণ সম্পাদক ৰূপেশ গোৱালা প্ৰতি উত্তৰ দিবলৈ সাজু হৈছে ডুমডুমাৰ কংগ্ৰেছৰ প্ৰাৰ্থী দুৰ্গা ভূমিজ আৰু নিৰ্দলীয় প্ৰাৰ্থী লক্ষেশ্বৰ মৰাণ। ৰূপেশ গোৱালাই একে নিশাৰ ভিতৰতে কংগ্ৰেছ দল ত্যাগ কৰি বিজেপি দলত যোগদান কৰি বিজেপি দলৰ প্ৰাৰ্থিত্ব লাভ কৰে। ৰূপেশ গোৱালাৰ মতে ডুমডুমাৰ কোনো এজন দলৰ প্ৰাৰ্থীয়ে তেওঁৰ প্ৰতিদ্বন্দ্বী নহয়। তেওঁ এইবাৰ বিপুল ভোটত জয় হ'ব বুলি দৃঢ় বিশ্বাসী আৰু এইবাৰ ডুমডুমাত ৰাইজে তেখেতক আঁকোৱালি ল'ব বুলিও মন্তব্য প্ৰকাশ কৰে। এই সন্দৰ্ভত আমাক অধিক জনাব তিনিচুকীয়াৰ সংবাদদাতা উপাসনা বৰুৱা গোস্বামী। আৰু দাদা এই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে, তেওঁৰ মুখৰ পৰা জানিব বিচাৰিম যে কেনেদৰে তেওঁ এই মুহূৰ্তত তেওঁলোক দুজনক মানে প্ৰত্যাহ্বান জনাব এই মুহূৰ্তত, দাদা কি ক'ব? ভাৰতীয় জনতা পাৰ্টীৰ যি সাংগঠনিক ভেটি ডুমডুমা সমষ্টিত যথেষ্ট শক্তিশালী আৰু দলৰ কৰ্মকৰ্তাসকলে ইয়াত যথেষ্ট কষ্ট কৰিছে দলটোক মানে শক্তিশালী কৰাৰ ক্ষেত্ৰত। আৰু বিগত দিনবিলাকত কেন্দ্ৰ আৰু ৰাজ্যত থকা আমাৰ দলৰ চৰকাৰ ৰাইজৰ উন্নয়নৰ কাৰণে যিখিনি কাম কৰিছে সেই মানে তেওঁলোকে কাম কৰাৰ যি তেওঁলোকৰ হেঁপাহ সেইটো তেওঁলোকে ৰাইজৰ আগত প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে আমাৰ চৰকাৰখনে। আৰু সেইকাৰণে পুনৰবাৰ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ হোৱাটো নিশ্চিত, সেইটো সকলোৱে একমুখে ক'ব। আৰু ডুমডুমাটো ডুমডুমা সমষ্টিৰ ৰাইজে এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ পতাকা উৰুৱাবলৈ সাজু হৈ আছে। এইবাৰ আপুনি কেনেধৰণে ভাবিলে যে এবাৰ আপোনাক আঁকোৱালি ল'ব, তাৰ আৰু যিটো এক নিশাৰ ভিতৰতে আপুনি যিহেতু কংগ্ৰেছ দল ত্যাগ কৰি ইতিমধ্যে বিজেপি দলক প্ৰাৰ্থিত পালে, আপুনি কি ভাবিব? দল ত্যাগ কৰাৰ যথেষ্ট কাৰণ আছে। আজি আপোনালোকে যদি লক্ষ্য কৰে গোটেই অসমত অকল 7জন নে 8জন চাহ জনগোষ্ঠীৰ লোকক কংগ্ৰেছ দলে প্ৰাৰ্থিত্ব দিছে আৰু এতিয়া কংগ্ৰেছ দল সম্পূৰ্ণৰূপে বদরুদ্দিন আজমলৰ বুকচাত সোমাই গৈছে। গতিকে এতিয়া আৰু সেই মানে কংগ্ৰেছৰ সেই চৰিত্ৰ চাহ জনগোষ্ঠীৰ ৰাইজক মানে আগবঢ়াই নিব বুলি ভবাটো মানে নিৰৰ্থক। আৰু সেইকাৰণে মই কংগ্ৰেছ দল ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰোঁ আৰু ৰাইজ যিহেতু আজিৰ তাৰিখত বিজেপিৰ পক্ষত আছে, ময়ো বিজেপিৰ পক্ষত থিয় দিছোঁ। আপোনাৰ মূল প্ৰতিদ্বন্দ্বী হিচাপে আপুনি কাক ভাবিছে এই মুহূৰ্তত?
নহয় প্ৰতিদ্বন্দ্বী বুলি মই কাকো নাভাবোঁ, এইকাৰণে নাভাবোঁ দলৰ কৰ্মীসকলে দলটোক ইমানেই শক্তিশালী কৰি পেলাইছে যে ইয়াত কোনো ধৰণৰ প্ৰতিদ্বন্দ্বিতা নাই। আৰু বাকী আৰু গোটেই ডুমডুমা অঞ্চলৰ ৰাইজে এইবাৰ ভাৰতীয় জনতাৰ পাৰ্টীৰ মানে সপক্ষে ভোট কৰাৰ কাৰণে প্ৰস্তুত হৈ আছে, কাৰণ সকলো ফালৰ পৰা তেওঁ ব্যৰ্থ হৈছে আৰু এই ব্যৰ্থ মানুহ এজনক আকৌ ডুমডুমা সমষ্টিৰ ৰাইজে কেতিয়াও বাছি নলয়, সেইটো আমি সকলোৱে মানে আপোনালোকে যদি ৰাইজৰ মাজলৈ যায় সেইটো সকলোৱে একমুখে আপোনালোকক ক'ব। গতিকে যিহেতু মানে ব্যৰ্থ বিধায়ক এজনক পুনৰ ৰাইজে বাছি নলয়, গতিকে প্ৰতিদ্বন্দ্বিতাৰ দৰে কোনো ধৰণৰ কথা থাকিব নোৱাৰে। মানে ভাৰতীয় জনতা পাৰ্টী ইয়াত যে জিকিব, ৰাইজৰ যে আশীৰ্বাদ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি আছে সেইটো স্পষ্ট। বৰমাত নিৰ্দলীয় প্ৰাৰ্থী হ'ব সাংসদ নৱকুমাৰ শৰণীয়া। সাংসদগৰাকীৰ প্ৰাৰ্থিত্ব সন্দৰ্ভত ভিন্নজনে দিছে ভিন্ন মত। বাক্সা জিলাৰ বৰমা বিধানসভা সমষ্টিত আজিলৈ কোনো দলে প্ৰক্ষেপ কৰা নাই দলীয় প্ৰাৰ্থী। তাৰ পিছতো কিন্তু চৰ্চালৈ আহিছে কোকৰাঝাৰ লোকসভা সমষ্টিৰ সাংসদ নৱকুমাৰ শৰণীয়াৰ নাম, কিয়নো বৰমাত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিব সাংসদ শৰণীয়াই। পিছে সাংসদগৰাকীক প্ৰাৰ্থী হিচাপে সমষ্টিটোৰ ভোটাৰে বিচাৰেনে? ইতিমধ্যে সাংসদগৰাকীৰ প্ৰাৰ্থিত্ব সন্দৰ্ভত ভিন্নজনে দিছে ভিন্ন মত। বিধানসভা নিৰ্বাচনক কেন্দ্ৰ কৰি নিউজ এইটিনৰ বিশেষ অনুষ্ঠান জনমঞ্চ। আজিৰ জনমঞ্চত কৰিমগঞ্জৰ বিভিন্ন সমষ্টি সম্পৰ্কে বিশ্লেষণ কৰা হ'ব। দেখুৱাইছো এক কিয়দাংশ আৰু বিদায় লৈছো এতিয়াৰ বাতৰিৰ পৰা। নমস্কাৰ।